গুড মৰ্ণিং অসম আজি দৈনিক ৰাখিফল সেইখিনলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰত্যেক দিনৰ দৰে আপোনালোকলৈ লৈ আহিছোঁ দৈনিক ৰাখি ফল আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল জয় শ্ৰীৰাম ষ্টান আজি হ'ল পোন্ধৰ নৱেম্বৰ দুহেজাৰ চৌব্বিছ চনৰ শুক্ৰবাৰ আজি ৰাস পূৰ্ণিমা আজি ৰাধাকৃষ্ণৰ পূজা আৰম্ভ হ'ব গতিকে আপুনি যদি সংসাৰত মানে পাৰিবাৰিক ক্ষেত্ৰত সুখ সমৃদ্ধি বিচাৰে তেতিয়াহ'লে কমেণ্টত জয় শ্ৰীকৃষ্ণ লিখিব প্ৰেমত সফলতা পাবলৈ আৰু বৈবাহিক জীৱনত সুখ সমৃদ্ধি আনিবৰ বাবে আপুনি ৰাধাকৃষ্ণৰ আৰাধনা কৰক আৰু প্ৰত্যেক দিনে এঘাৰবাৰকৈ ৰাধাকৃষ্ণৰ জয় শ্ৰীকৃষ্ণ লিখক আপোনালোকে প্ৰেম আৰু দাম্পত্য জীৱনত মানে সুখ সমৃদ্ধি লাভ কৰিব এতিয়া আহক তেন্তে আজিৰ দিনটোৰ পঞ্চাং এতিয়া ক'বলৈ ওলাইছোঁ আজিৰ দিনটোৰ পঞ্চাং আজি কাতি মাহৰ ঊনত্ৰিছ তাৰিখ দুহেজাৰ চৌব্বিছ চনৰ পোন্ধৰ নৱেম্বৰ শুক্ৰবাৰ আজিৰ সূৰ্যোদয় সময় ৰাতিপুৱা পাঁচ বাজি আয়ত্ৰিছ মিনিট আৰু সূৰ্যাস্ত সময় আবেলি চাৰি বাজি আঠাইছ মিনিট আজি তিথি হৈছে পূৰ্ণিমা পূৰ্ণিমা তিথি আজি ৰাস পূৰ্ণিমা নক্ষত্ৰ হৈছে ভৰণী নক্ষত্ৰ আৰু যক হৈছে বেটিপাত যক কৰণ হ'ব আজি বৃষ্টিকৰণ আজি যিসকল জাতক জাতিকা জন্ম হ'ব তেওঁলোকৰ হ'ব মেখ ৰাশি ক্ষত্ৰিয় বৰ্ণ আৰু নৰকণ মৃত্যুত আজি কোনো দখ নাই যোগিনী আজি বায়ুকোণে যোগিনী যাত্ৰা আজি মাংগলিক কাৰ্যৰ বাবে যাত্ৰা নাই শুভ কৰ্ম দীক্ষা আজি কাৰ্তিক পূৰ্ণিমা শ্ৰী শ্ৰীকৃষ্ণৰ ৰাগ যাত্ৰা এতিয়া শুনক আজিৰ দিনটোৰ দৈনিক ৰাশিফল আজিৰ দৈনিক ৰাখিফল সিতানলৈ আপোনালোকক স্বাগতম জনাইছোঁ মেক ৰাখিৰ জাতি জাতিকাসকল আজি পোন্ধৰ নৱেম্বৰ শুক্ৰবাৰ আজিৰ দিনটোত আপোনাৰ কেনেদৰে যাব সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ আহক তেন্তে আৰম্ভ কৰোঁ প্ৰথমতে আহিছোঁ আপোনাৰ কৰ্মক্ষেত্ৰ আজি আপোনাৰ যি কৰ্ম মানে যি কাম কৰিবলৈ ওলাইছে সেই কামত আজি আপোনাৰ নাম যোগ খ্যাতি লাভ কৰিব আজি আপোনাৰ কৰ্মত সুনাম বৃদ্ধি হ'ব আজি আপুনি যি কাম হৈছে তাত আজি আপোনাৰ সফলতা নিশ্চিত ছাত্ৰ ছাত্ৰীসকলে আজি লিখা পঢ়াৰ ক্ষেত্ৰত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ শুভ আজি আপোনাৰ যিখিনি টকা দৰকাৰ হ'ব সেই টকাখিনি আপুনি চেষ্টা কৰিলে যোগাৰ কৰিবলৈ সক্ষম হ'ব আজি আপোনাৰ আকস্মিকভাৱে ধন লাভ হ'ব পাৰে যেনে যোৱা ভাটকা লটাৰীত আজি ধন লাভৰ যোগ দেখা যায় পৰিয়ালৰ ক্ষেত্ৰত আজি সদস্যসকলৰ মাজত কিছি কিছু মটৰৰ মিল বা মত বিৰদ হ'ব পাৰে ভুল বুজাবুজি হ'ব পাৰে এই ক্ষেত্ৰত আপুনি মনে মনে থকাটোৱে ভাল হ'ব প্ৰেমৰ ক্ষেত্ৰত প্রেমত অশুভ গতি আজি প্রেমত আগ নবাই ভাল হব বৈবাহিক জীবনত আজি স্বামী মাজত কিছু মটর অমিল বা মত হব পাৰে এই ক্ষেত্রে আপনি মনে মনে থাকিলে ভাল ফল পাব শুভ সংখ্যা আর শুভ ৰং হয়েছে বগা আপনি বগা রঙ ড্রেস পরিধান করলে ভাল ফল লাভ করব আর প্রতিকার হিসাবে সূর্যোদয়ের সময়ত প্রাণায়াম করলে আপনার স্বাস্থ্য ভালে থাকিব আপনার স্বাস্থ্যর উন্নতি হব আপনার দিনটো যে ভালে কৌশলে পার হয়ে যায় তাৰে কামনা কৰিছোঁ আজি ৰাস পূজা কমেণ্টত আপুনি জয় শ্ৰীকৃষ্ণ লিখক আপোনাৰ দিনটো শুভ হওক জয় শ্ৰীকৃষ্ণ এতিয়া আহিছোঁ বৃক ৰাখি বৃক ৰাখিৰ চৰাজুকাসকল আজি দৈনিক ৰাখিবলিচনলৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ দৈনিক ৰাখিবলিচেনলৈ এতিয়া শুনক আপোনালোকৰ দৈনিক ৰাখি ফল প্ৰথমতে আহিছোঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপুনি মধ্যমীয়া ফল লাভ কৰিব টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে আয়তকৈ বয় বেছি হ'ব লগতে সঞ্চয়ৰ পৰিমাণটো কম হ'ব পৰিয়ালৰ ক্ষেত্ৰত আজি আপুনি মধ্যমীয়া ফল লাভ কৰিব মাজে মধ্য হয়তো সদস্যসকলৰ মাজত কিছু মটৰ মিল বা ভুল বুজাবুজি হ'ব পাৰে এই ক্ষেত্ৰত আপুনি মনে মনে থকাটোৱে উত্তম হ'ব প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ শুভ আজি আপুনি প্ৰেমত সফলতা লাভ কৰিব কৰ্মক্ষেত্ৰত আজি মধ্যমীয়া ফল লাভ কৰিব তথাপিতো মাজে মধ্য হয়তো কৰ্মক্ষেত্ৰৰ পৰা কিছু মানসিক অশান্তি আহিব পাৰে গতিকে এই ক্ষেত্ৰত আপুনি সাৱধানতা অবলম্বন কৰক বৈবাহিক ক্ষেত্ৰত যিসকল বিবাহিত মানে পুৰুষ মহিলা তেওঁলোকৰ স্বামী স্ত্ৰীৰ মাজত মানে মরম ভালপা আজি অটুট বুজা বুজিতা থাকিব শুভ সংখ্যা হৈছে আৰু শুভ ৰং হৈছে বগা আৰু প্ৰতিকাৰ হিচাপে আৰ্থিক লাভৰ বাবে সদায় তিলৰ চাকি জ্বলাওক আপোনাৰ আৰ্থিক পৰিস্থিতি মজবুত হব আপোনাৰ দিনটো যেন ভালে কুশলে পাৰ হয়ে যায় তাৰে কামনা কৰিছোঁ আজি হল ৰাস পূজা আজি আপুনি কমেন্টত জয় কৃষ্ণ লিখিবলৈ না আপোনাৰ দিনটো যেন সুখেৰে পার হৈ যায় দিনটো ভালে কুশলে পার হৈ যাওক কামনা কৰিছোঁ জয় কৃষ্ণ এটি আহিছোঁ মিথুন ৰাখি মিথুন রাশির জাতক জাতিকাসকাল আজি ৰাস পূজা আজি আপুনি কমেন্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক আপোনাৰ দাম্পত্য জীৱন আৰু প্ৰেম জীৱনত সফলতা লাভ কৰিব আহক তেন্তে এতিয়া আজিৰ দিনটোৰ ৰাশি ফলন প্ৰথমতে আহিছোঁ স্বাস্থ্য স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপুনি যত্ন লওক শৰীৰৰ প্ৰতি ধ্যান দিয়ক টাকা পয়সার ক্ষেত্রে আজি আপনার খরচের পরিমাণ বৃদ্ধি গতি আপনি খরচ করতে সাবধানতা অবলম্বন কৰক পৰিয়ালৰ ক্ষেত্রে আজি সদস্যকর মাজত কিছু মতর মিল বা ভুল হব পাৰে এই ক্ষেত্রে আপনি মনে মনে থাকে উত্তম হব প্রেমত আজি আপনার শুভ আজি আপনি প্ৰেমত সফলতা লাভ কৰিব কর্মক্ষেত্র আজি কিছু জামেলা বা বাধাই আপনার আমনি মানসিক চাপ দিব পাৰে গতি এই ক্ষেত্রে আপুনি সাবধানতা অবলম্বন কৰক আর বৈবাহিক জীবন স্বামী স্ত্রীর আজি বুজাবুজি আত্মীয়তা আজি মৰম ভালপোৱা বাঢ়িব শুভ সংখ্যা হৈছে ন আৰু শুভ ৰং হৈছে বাদামী প্ৰতিকাৰ হিচাপে চাকৰি তথা ব্যৱসায়ত লাভৱান হ'বলৈ এই মন্ত্ৰ প্ৰতিদিনে এঘাৰবাৰ জপ কৰক মন্ত্ৰটো হ'ল ওম গং গণপট্টাই নম মই মন্ত্ৰটো আকৌ এবাৰ কৈ দিছোঁ ওম গং গণপট্টায় নম এই মন্ত্ৰটো আপুনি এঘাৰবাৰ জপ কৰক আপোনাৰ চাকৰি হওক বা ব্যৱসায় হওক তাত আপোনাৰ সফলতা লাভ কৰিব লাভৱান হ'ব আজি হ'ল ৰাস পূজা আপুনি কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক আপোনাৰ সফলতা আহক আপোনাৰ দিনটো শুভ আহক জয় শ্ৰীকৃষ্ণ এতিয়া আহিছোঁ কৰ্কট ৰাশি কৰ্কট ৰাশিৰ জেক জটিকাসকল আপোনালোকক দৈনিক ৰাখিবোৰ শিতানলৈ স্বাগতম জনাইছোঁ এতিয়া শুনক আজিৰ দিনটোৰ ৰাশিফল প্ৰথমতে আহিছোঁ আপোনাৰ কৰ্মক্ষেত্ৰ কৰ্মক্ষেত্ৰত আজি আপুনি মানে যি কাম কৰিবলৈ ওলাইছে সেই কামত আজি আপুনি সফলতা লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব আজি আপোনাৰ কৰ্মস্থানত নাম যাতি লাভ কৰিবলৈ সক্ষম হ'ব প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ শুভ আজি আপুনি প্ৰেমত জয় লাভ কৰিব আৰু বৈবাহিক ক্ষেত্ৰত মানে স্বামীস্ত্ৰীৰ মাজত মিলা প্ৰীতি মৰম ভালপোৱা বাঢ়িব আৰু স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপোনাৰ মধ্যমীয়া ফল লাভ কৰিব গতি আপনি স্বাস্থ্যর প্রতি অনার যত্ন লোক টাকা পয়সার ক্ষেত্রে আজ আপনার মধ্যমিয়া ফল লাভ করব পরির আজি মিলাপ্রীতি মরম ভালপা আপনার আজ পরি সন্মান বৃদ্ধি হব গতি আপনার গৃহত মাঙ্গলিক অনুষ্ঠান হব পাৰে শুভ সংখ্যা আর শুভ রং হৈছে নীলা প্রতিকার হিসাবে স্বাস্থ্য ভালে বাবে মদ আর অন্যান্য আমিষ আহার দূরত থাকুন আপনি নিরামিষ আহার গ্রহণ আপোনাৰ আপনার পাতি ভাল থাকবে আর নিচাযুক্ত দ্রব্যর আঁত তে আপনার দিনটি যেন ভালে কুশলে পার হয় তার কামনা করছো আজি হল রস পূজা আপনি কমেন্টত কৃষ্ণ কৃষ্ণ রাধে রাধে লিখক আপনার প্রেম আর বৈবাহিক জীবন সুখ সমৃদ্ধি বৃদ্ধি হব আপনার দিনটি শুভ হক জয় শ্রী কৃষ্ণ রাধে রাধে এটি ৰাখি সিংহৰাশিৰ ব্যক্তিসকলক আজি দৈনিক ৰাখিফল সিতানলৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে আজি কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক আজি হ'ল ৰাধা কৃষ্ণৰ আজি ৰাস যাত্ৰা এতিয়া শুনক আজিৰ দিনটোৰ ৰাখিফল প্ৰথমতে আহিছোঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপুনি মধ্যমীয়া ফল লাভ কৰিব শৰীৰ মধ্যমীয়া থাকিব টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ হ'ব আজি আপুনি যিখিনি টকা দৰকাৰ হ'ব সেই টকাখিনি আজি আপুনি চেষ্টা কৰিলে যোগাৰ কৰিবলৈ সক্ষম হ'ব আজি আপোনাৰ হয়তো আকস্মিকভাৱে ধন লাভ হ'ব পাৰে মানে যোৱা ভাটকা লটাৰীত আজি ধন লাভৰ যোগ দেখা যায় পৰিয়ালৰ ক্ষেত্ৰত আজি সদস্যসকলৰ মাজত কিছু মটৰমিল বা ভুল বুজাবুজি হ'ব পাৰে এই ক্ষেত্ৰত আপুনি মনে মনে থাকিলে ভাল ফল লাভ কৰিব প্ৰেমৰ ক্ষেত্ৰত আজি শুভ প্ৰেমত আজি আপুনি সফলতা লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে লিখা পঢ়াৰ ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়ক আৰু কৰ্মপাৰ্থীসকলে আজি মধ্যমীয়া ফল লাভ কৰিব হয়তো মাজে মধ্য কৰ্মক্ষেত্ৰৰ পৰা কিছু মানসিক অশান্তি আহিব পাৰে গতিকে আপুনি সাৱধানে দিনটো পাৰ কৰক বৈবাহিক ক্ষেত্ৰত স্বামীস্ত্ৰীৰ মাজত মিলা প্ৰীতি মৰম ভালপোৱা বাঢ়িব বুজাবুজি থাকিব শুভ সংখ্যা হৈছে দুই আৰু শুভ ৰং হৈছে গোলাপী প্ৰতিকাৰ হিচাপে বাৰ্লিৰ আটা দি সৰু সৰু গলা বনাই মাছক খোৱালে ঘৰত সুখ সঞ্চ সুখ সমৃদ্ধি বাঢ়িব আপোনাৰ দিনটো যেন ভালে কুশলে পাৰ হয় তাৰে কামনা কৰিছোঁ আৰু আপুনি কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক জয় শ্ৰীকৃষ্ণ এতিয়া আহিছোঁ কন্যা ৰাখি কন্যা ৰাশিৰ ব্যক্তিসকলক আজি দৈনিক ৰাশিফল স্থানলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি হ'ল ৰাস পূৰ্ণিমা মানে ৰাস পূজা আজি আজি আপুনি কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখিবলৈ নাপাহৰিলেও আপোনাৰ প্ৰেম জীৱন আৰু বৈবাহিক জীৱনৰ সু সমৃদ্ধি বৃদ্ধি হ'ব তে এতিয়া হওক আজিৰ দিনটোৰ ৰাশি ফল প্রথম পথে আপনার স্বাস্থ্য স্বাস্থ্য আজি আপনার ভালে থাকিব সুস্থ হয়ে থাকিব পড়ি টকা পয়সার ক্ষেত্রে আজ আপনার হব আজ আপনার যে টাকা দরকার হব সেই যোগাৰ করব আপনি সক্ষম হব পরির ক্ষেত্রে কিছু ভুল বুঝাবুঝি বা মানে মিলাপ্রীতির অভাব দেখা যায় ক্ষেত্ৰত আর দাম্প প্রেমের ক্ষেত্রে আজি আপনার শুভ আজি আপনি প্ৰেমত সফলতা লাভ করব কর্মক্ষেত্রে মধ্যমিয়া ফল লাভ আজি লিখা আজ ক্ষেত্ৰত ক্ষেত্রে গুৰুত্ব গুরুত্ব দিয়া আপনার বৈবাহিক জীৱন আছে বৈবাহিক জীৱনত আজি স্বামী মাজত মিলা প্ৰীতি মরম ভাল পয়া বুজি আত্মীয়তা আজি থাকিব শুভ সংখ্যা ন আৰু শুভ ৰং হৈছে বাদামী আপনাদের বাদামী ৰঙৰ ড্ৰেছ পৰিধান করলে ভাল ফল লাভ কৰিব আর প্ৰতিকাৰ হিচাপে আপুনি আপনার মানে গৃহ যে দেবতা গৃহ আছে তার আপনি লোহার মূর্তি স্থাপন পাৰে আর তা সদায় পূজা কৰক ইয়ার ফলত আপনার পারিবারিক জীবনত মানে উন্নতি ঘটিব আপনার দিনটো যে ভালে কুশলে পার হয় তার কামনা করছো আপ আজি হল রস পূজা আপুনি কমেন্টত কৃষ্ণ কৃষ্ণ রাধে রাধে লিখক জয় শ্রীকৃষ্ণ এতিয়া আহিছোঁ তুলাৰাশি যিসকলৰ নামৰ প্ৰথম আখৰটো পেট কাটাৰ আৰু ৰানডেটৰে আৰম্ভ হৈছে তেওঁলোকৰ হৈছে তুলাৰাশি তুলাৰাশিৰ ব্যক্তিসকল আজি আপোনালোকক দৈনিক ৰাখি বলিদানলৈ স্বাগতম জনাইছোঁ আজি হ'ল ৰাস পূৰ্ণিমা বা ৰাস পূজা আজি আপুনি কমেণ্টত আপোনাৰ প্ৰেম জীৱন আৰু বৈবাহিক জীৱনত সুখ সমৃদ্ধিৰ বাবে কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক এতিয়া শুনক আজিৰ দিনটো ৰাখি ফল প্ৰথমতে হৈছে আপোনাৰ স্বাস্থ্য স্বাস্থ্য পাতি আজি আপোনাৰ সিমান ভাল নহয় গতিকে আপুনি স্বাস্থ্যৰ প্ৰতি যত্ন লওক টকা পইচাৰ ক্ষেত্ৰত আজি আপুনি মধ্যমীয়া ফল লাভ কৰিব পৰিয়ালৰ ক্ষেত্ৰত আজি আপোনাৰ মধ্যমীয়া ফল পাব কিন্তু মাজে মধ্যে হয়তো মানে গৃহত সদস্যসকলৰ মাজত কিছু মটৰ মিল বা মত বিৰোধ হ'ব পাৰে এই ক্ষেত্ৰত আপুনি মনে মনে থাকিলে ভাল ফল লাভ কৰিব প্ৰেমত আজি আপোনাৰ অশুভ গতিকে প্ৰেমত আগ্মবঢ়াই ভাল আজি আপোনাৰ কৰ্মৰ ক্ষেত্ৰত কিছু জামেলা বা বাধাই দেখা দিব পাৰে গতিকে এই ক্ষেত্ৰত আপুনি সচেতন হওক ছাত্ৰ ছাত্ৰীসকলে লিখা পঢ়াৰ ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়ক বৈবাহিক জীৱনত মানে বিবাহিত পুৰুষ মহিলাসকলে তেওঁলোকৰ দাম্পত্য জীৱনত কিছু মটৰ মিল বা মত বিৰ হ'ব পাৰে গতিকে সাৱধানে দিনটো পাৰ কৰক শুভ সংখ্যা হৈছে তিনি আৰু শুভ ৰং হৈছে বগা প্ৰতিকাৰ হিচাপে আপুনি চাকৰি ব্যৱসায়ত উন্নতি কৰিবলৈ ৰঙা বা কবলা ৰঙৰ কাছৰ বটলত পানী ভৰাই ৰ'দত থৈ দিয়ক আৰু সেই পানীখিনি আপুনি খাওক আপোনাৰ চাকৰি ব্যৱসায়ত উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব আপোনাৰ দিনটো যেন ভালে কৌশলে পাৰ হৈ যায় আপোনাৰ দিনটো যেন ভালে কৌশলে পাৰ হৈ যায় তাৰে কামনা কৰি আজিলৈ বিদায় লৈছোঁ আপোনাৰ পৰা কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে এতিয়া আহিছোঁ বৃচিক ৰাখি যিসকলৰ নামৰ প্ৰথম আখৰটোৰ টাইটান্ন আৰু উৰ্দিষ্ট জাৰে আৰম্ভ হৈছে তেওঁলোকৰ হৈছে বৃচিক ৰাখি বিশ্বিক ৰাখিৰ জাতকাসকল আজি আপোনালোকক দৈনিক ৰাখিফলৰ সেইকাৰণে আপোনালোকক স্বাগতম জনাইছোঁ আজি হ'ল ৰাস পূৰ্ণিমা ৰাস পূজা আজি আপুনি কমেণ্টত মানে আপোনাৰ পাৰিবাৰিক সুখ আৰু প্ৰেম জীৱনত সফলতা লাভ কৰিবৰ বাবে আপুনি জয় কৃষ্ণ কৃষ্ণ ৰাধে ৰাধাই কমেণ্টত লিখক আপোনাৰ সফলতা আহিব গতিকে এতিয়া শুনক আজিৰ দিনটোত ৰাশিফল প্ৰথমতে আহিছোঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্য প্ৰাৰ্থীৰ ক্ষেত্ৰত আজি আপোনাৰ ভাল থাকিব কৃষ্ণৰ আশীৰ্বাদত আজি আপোনাৰ সুস্থ হৈ থাকিবলৈ সক্ষম হ'ব আজি টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ খৰচৰ পৰিমাণ বৃদ্ধি ইনকাম হ'লে আপোনাৰ মানে ইনকাম হ'ব কিন্তু খৰচৰ পৰিমাণটো বৃদ্ধি দেখা যায় পৰিয়ালৰ ক্ষেত্ৰত আজি আপোনাৰ মধ্যমীয়া ফল লাভ কৰিব কিন্তু প্ৰেমত অশুভ গতিকে আজি আপুনি প্ৰেমত আগ নবঢ়াই ভাল হ'ব কৰ্মক্ষেত্ৰত আজি আপুনি মধ্যমীয়া ফল লাভ কৰিব বৈবাহিক ক্ষেত্ৰত আজি আপোনাৰ স্বামীস্ত্ৰীৰ মাজত কিছু মিলা প্ৰীতিৰ অভাৱ দেখা যায় মনোমালিন্য ঘটিব পাৰে গতিকে আপোনাৰ আপুনি এইখিনি সময়ত সাৱধানতা অৱলম্বন কৰক আৰু শুভ সংখ্যা হৈছে চাৰি আৰু শুভ ৰং হৈছে ৰঙা প্ৰতিকাৰ হিচাপে আপুনি আপুনি আপোনাৰ প্ৰেম সম্পৰ্ক মানে প্ৰেমৰ সম্পৰ্ক পুনৰ মজবুত ৰাখিবলৈ আপুনি কুকুৰক যদি এক বাতি গাখীৰ খুৱাব পাৰে তেতিয়াহ'লে আপোনাৰ প্ৰেম সম্পৰ্ক মজবুত হ'ব আৰু কমেণ্টত আপুনি কৃষ্ণ কৃষ্ণ ৰাধা ৰাধে লিখক আৰু শ্ৰীকৃষ্ণ ৰাধাৰ আৰাধনা কৰক আপোনাৰ প্ৰেম জীৱন সফলতা আপোনাৰ দিনটো শুভ হওক কৃষ্ণ কৃষ্ণ ৰাধাই ৰাধে এতিয়া আহিছোঁ ধনুৰাশি যিসকলৰ নামৰ প্ৰথম আখৰটো ফ আৰু দৈনতাৰ্থৰে আৰম্ভ হৈছে তেওঁৰ লগত হৈছে ধনুৰাশি ধনুৰাশিৰ জাতক জাতিকাসকলক আজি দৈনিক ৰাখিবল সূজনলৈ আপোনালোকক স্বাগতম জনাইছোঁ এতিয়া শুনক আজিৰ দিনটোৰ ৰাখি ফল প্ৰথমতে আহিছোঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্যৰ ক্ষেত্ৰত আজি আপোনাৰ ভাল স্বাস্থ্য আজি সুস্থ হৈ থাকিব পাৰিব শৰীৰৰ ক্ষেত্ৰত ভাল কোনো অসুবিধা নাই টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ খৰচৰ পৰিমাণটো বৃদ্ধি দেখা যায় আজি আপোনাৰ আয়তকৈ বৈ বেছি হ'ব গতিকে সঞ্চয়ৰ পৰিমাণটো আজি কম হ'ব পাৰে পৰিয়ালৰ ক্ষেত্ৰত আজি আপোনাৰ মানে সদস্যসকলৰ মাজত মিলা প্ৰীতিৰ অভাৱ দেখা যায় আৰু সদস্যসকলৰ মাজত কিছু মানে ভুল বুজাবুজি বা মানসিক অশান্তি দেখা দিব পাৰে প্ৰেমত আজি আপোনাৰ ব্যৰ্থতা গতিকে প্ৰেমত আগৰ পৰাই ভাল হ'ব আৰু কৰ্মক্ষেত্ৰত আজি আপোনাৰ শুভ আজি আপুনি যি কাম কৰিবলৈ ওলাইছে সেই কামত আজি আপুনি সফলতা লাভ কৰিব কৰ্মক্ষেত্ৰত আজি আপোনাৰ নাম যাতি লাভ কৰিবলৈ সক্ষম হ'ব ছাত্ৰ ছাত্ৰীসকলে আজি পঢ়া শুনাৰ ক্ষেত্ৰত ভাল ফলাফল দেখুৱাব পাৰিব বৈবাহিক ক্ষেত্ৰত যিসকল বিবাহিত পুৰুষ মহিলা তেওঁলোকৰ স্বামীস্ত্ৰীৰ মাজত কিছু মনোমালিন্য ঘটিব পাৰে মতৰমিল হ'ব পাৰে গতিকে এই ক্ষেত্ৰত আপুনি সাৱধানতা অৱলম্বন কৰক শুভ সংখ্যা হৈছে এক আৰু শুভ ৰং হৈছে বগা প্ৰতিকাৰ হিচাপে মদ মাংস খোৱাৰ পৰা আৰু মানে নিৰামিষ আহাৰ গ্ৰহণ কৰক আপোনাৰ আৰু মহিলাক সন্মান কৰক ইয়াৰ ফলত আপোনাৰ আৰ্থিক সমৃদ্ধিৰ পথ মুকলি হ'ব কৰি আমাৰ প্ৰতিকাটো পালন কৰক প্ৰেম আৰু বৈবাহিক জীৱনত সফলতা লাভ কৰিবলৈ ৰাধা কৃষ্ণৰ আৰাধনা কৰক আৰু কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক কৃষ্ণ কৃষ্ণ এতিয়া আহিছোঁ মকৰ ৰাশি যিসকলৰ নামৰ প্ৰথম আখতো খ আৰু বৰ্গাৰ্যৰে আৰম্ভ হৈছে তেওঁলোকৰ হৈছে মকৰ ৰাশি মকৰ ৰাশিৰ জাতক জটিকাসকল আজি হ'ল পোন্ধৰ নৱেম্বৰ শুক্ৰবাৰ আজি ৰাস যাত্ৰা ৰাস পূৰ্ণিমা গতিকে আপুনি কমেণ্টত কৃষ্ণ কৃষ্ণ আৰাধে ৰাধে লিখক আপোনাৰ বৈবাহিক জীৱন আৰু প্ৰেম জীৱনত সফলতা লাভ কৰিব আৰু মানে শ্ৰীকৃষ্ণ পাৰিলে শ্ৰীকৃষ্ণৰ আৰাধনা কৰক আপোনাৰ সফলতা প্ৰেম বৈবাহিক জীৱনত আহক তেন্তে এতিয়া আজিৰ দিনটোত ৰাখিবলৈ লওক প্ৰথমতে আহিছোঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্য আজি আপোনাৰ ভাল থাকিব স্বাস্থ্যৰ ক্ষেত্ৰত কোনো অসুবিধা নাপাব আজি আপোনাৰ আকস্মিকভাৱে আজি আপোনাৰ ধন লাভ হ'ব পাৰে যোৱা ভাটকা লটাৰীত ধন লাভ হোৱাৰ সম্ভাৱনা বেছি আছে পৰিয়ালৰ ক্ষেত্ৰত আজি আপুনি মধ্যমীয়া ফল লাভ কৰিব প্ৰেমত আজি আপোনাৰ ব্যৰ্থতা গতিকে প্ৰেমত আজি আপুনি আগ নভৰাই ভাল হ'ব কৰ্মক্ষেত্ৰত আজি আপোনাৰ সফলতা লাভ কৰিব আজি আপুনি যি কাম কৰিবলৈ ওলাইছে সেই কামত আজি আপোনাৰ সফলতা নিশ্চিত ছাত্ৰ ছাত্ৰীসকলে আজি লিখা পঢ়াৰ ক্ষেত্ৰত ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব বৈবাহিক জীৱনত আজি স্বামীস্ত্ৰীৰ মানুহ কিছু মতৰমিৰ বা মত বিৰোধ হ'ব পাৰে এই ক্ষেত্ৰত আপুনি মানে মনে থকাটোৱে উত্তম হ'ব শুভ সংখ্যা হৈছে এক আৰু শুভ ৰং হৈছে গোলাপি আৰু প্ৰতিকাৰ হিচাপে আপুনি মঙ্গলবাৰে যদি আপুনি মানে কলগছৰ গুৰিত চাকি জ্বলায় আৰু তাক আৰাধনা কৰে তেতিয়াহ'লে আপোনাৰ খুবেই সন্তোষজনক প্ৰেমৰ জীৱন হ'ব আপোনাৰ দিনটো যেন ভালে কৌশলে পাৰ হৈছে তাৰে কামনা কৰিছোঁ কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে এতিয়া আহিছোঁ কুম্ভৰাশি যিসকলৰ নামৰ প্ৰথম আখতো গ কালীপহ আৰু দন্ত আৰম্ভ হৈছে তেওঁলোকৰ হৈছে কুম্ভৰাশি কুম্ভৰাশিৰ জাতি জাতিকাসকল আজি পোন্ধৰ নৱেম্বৰ শুক্ৰবাৰ আজি হ'ল ৰাস পূৰ্ণিমা আজি ৰাস পূজা হ'ব আজিৰ পৰা আৰম্ভ গতিকে আপুনি আপোনাৰ প্ৰেম আৰু বৈবাহিক জীৱনত যদি আপুনি মানে সফলতা বিচাৰে তেতিয়াহ'লে আপুনি কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখক আৰু মানে কৃষ্ণ ৰাধা কৃষ্ণৰ আপুনি আৰাধনা কৰক আপোনাৰ প্ৰেম আৰু বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব এতিয়া আহক তেন্তে এতিয়া আজিৰ দিনটো ৰাখি ফল প্ৰথমতে হৈছোঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্যপাতিৰ ক্ষেত্ৰত আজি আপোনাৰ সিমান ভাল নহয় স্বাস্থ্যৰ প্ৰতি যত্ন লওক টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে গতিকে আয়ত বৈ বয় বেছি আৰু পরিবারের ক্ষেত্রে আজ কিছু মিলা মিলাপ্রীতির অভাব দেখা যায় ভুল বুঝাবুঝি হব পাৰে প্রেমত আজি আপনি সফলতা লাভ করব প্রেম ক্ষেত্র হোক কর্মক্ষেত্রে আজি আপনি নাম যখন খ্যাতি লাভ করব সক্ষম হব আজি আপনি যি কর্ম করবলে ওলাইছে সেই কামত আজি আপনার সফলতা নিশ্চিত ছাত্রছাত্রীসকলে আজি লিখাপড়ার ক্ষেত্রে ভাল ফলাফল দেখাবল সক্ষম হবোকর মনোযোগ বাড়ি লিখাপড়ার ক্ষেত্রে আৰু বৈবাহিক জীৱনত যিসকল বিবাহিত পুৰুষ মহিলা তেওঁলোকৰ স্বামীস্ত্ৰীৰ মাজত মিলা প্ৰীতি আজি মানে মৰম ভালপোৱা বাঢ়িব শুভ সংখ্যা হৈছে আঠ আৰু শুভ ৰং হৈছে হালধীয়া এই প্ৰতিকাৰ হিচাপে প্ৰতিকাৰ হিচাপে দুয়োখন ভৰিতে কলা বগা সূতা মিহল কৰি আপুনি ভৰিত বান্ধক দুয়োখন ভৰিতে আপোনাৰ স্বাস্থ্যৰ বাবে লাভজনক হ'ব আপোনাৰ দিনটো যেন ভালে গোবৰলৈ পাৰ হয় তাৰে কামনা কৰিছোঁ কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে এতিয়া আহিছোঁ অন্তিম ৰাশি মীন ৰাখি মীন ৰাশিৰ চাৰিজ গতিকাসকল মানে যিসকলৰ নামৰ প্ৰথম আশটো দাইনতাৰ্দ প্ৰথম চক দাৰ্থ আৰু নিয়ৰে আৰম্ভ হৈছে তেওঁলোকৰ হৈছে মীন ৰাশি মীন ৰাখিৰ চাৰিজ গতিকাসকল আজি পোন্ধৰ নৱেম্বৰ শুক্ৰবাৰ আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব আজি ৰাস পূৰ্ণিমা আজি আপোনাৰ যদি প্ৰেম আৰু বৈবাহিক জীৱনত সুখ সমৃদ্ধি বিচাৰে তেতিয়াহ'লে শ্ৰীকৃষ্ণ আৰাধনা কৰক আৰু কমেণ্টত কৃষ্ণ কৃষ্ণ ৰাধে ৰাধে লিখিবলৈ নাপাহৰিব তে আহক তেন্তে এতিয়া আরম্ভ করছো প্রথমত আপোনাৰ স্বাস্থ্য স্বাস্থ্যের ক্ষেত্রে আজি আপনি ভাল ফল লাভ কৰিব স্বাস্থ্য ক্ষেত্রে কোনো অসুবিধা নাই টাকা পয়সার ক্ষেত্রে আজ আপনি মধ্যমিয়া ফল লাভ কৰিব পরিয়ালের ক্ষেত্রে আজি আপনার সদস্যকল মিলা মিলাপ্রীতি মরম ভাল পাওয়া থাকিব গৃহত আজি মাঙ্গলিক অনুষ্ঠান হব পাৰে প্ৰেমৰ ক্ষেত্রে আজি আপনার ব্যর্থতা গতি প্রেমত আগ্নবড়াই ভাল হব কৰ্মক্ষেত্ৰত আজি আপনার কিছু ঝামেলা বা বাধাই আপনার আমনি পারে তার ফলত আপনার মানসিক চাপ বৃদ্ধি হবো পারে ছাত্রছাত্রী সকলে লেখাপড়ার ক্ষেত্রে ধাউতি কমে গেছে গতি অকান মনোযোগ দিয়ক আর বৈবাহিক জীবন স্বামী স্ত্রীর মিলা মিলাপ্রীতির অভাব দেখা যায় মানে ফুল বুঝাবুঝি বা মনোমালিন্য হব পারে এই ক্ষেত্রে আপনি মনে মনে থাকলে ভাল ফল লাভ করিব। শুভ সংখ্যা ছয় আর শুভ রং হচ্ছে কমলা আর প্রতিকার হিসাবে আপনি সূর্য গায়ত্রী মন্ত্র জপ করব আপোনাৰ মানে কৰ্ম আৰু ব্যৱসায়ত লাভৱান হ'ব মন্ত্ৰটো হ'ল ওম আদিত্যাই বিধ্যমে প্ৰভাকৰাই ধীমহি তন্ন সূৰ্য পচদ্যাত মই মন্ত্ৰটো আকৌ এবাৰ কৈ দিছোঁ ওম আদিত্যাই বিধে প্ৰভাকৰাই ধীম হি তন্ন সূৰ্য পচদ্যাত এই মন্ত্ৰটোৱে আপুনি প্ৰতিদিনে এঘাৰবাৰকৈ জপ কৰক আপোনাৰ কৰ্ম জীৱনত উন্নতি হ'ব আপোনাৰ দিনটো যেন ভালে কুশলে পাৰ হৈ যায় তাৰে কামনা কৰিছোঁ কৃষ্ণ কৃষ্ণ ৰাধে